পাত উপস্থিত আছো মহানগৰী যোৰা বাটৰ আঠ মাইল আঠ মাইলত আৰু আঠমাইলত যি গাৰু বস্তি আছে এই গাৰু বস্তিত শোকাবহৰ ঘটনা সংঘটিত হৈছে এই পাহাৰৰ ওচৰত পাহাৰত থকা আচলতে এই বাস বাসগৃহটোত ভূমিস্খলনৰ ফলত মাতৃ নিহত হোৱাৰ লগতে কিশোৰী আছিলে অৱস্থাত সোণাপুৰ জিলা চিকিৎসালয় প্ৰেৰণ কৰা হৈছে আৰু সোকাকুল পৰিৱেশ বিৰাজ কৰিছে বৰ্তমান অঞ্চলটোত আৰু নিশ্চয়কৈ প্ৰশাসনৰ লোক উপস্থিত হৈছে আৰক্ষীও উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ লোক উপস্থিত হোৱা দেখা পোৱা গৈছিল আৰু নিশ্চয়কৈ ক'ব লাগিব শোকাকুল পৰিৱেশ বিৰাজ কৰিছে আহ যি ক'ব লাগিব আমি পৰিৱেশ দেখুৱাইছো পাহাৰৰ মাটি ৰঙা মাটি যি খহি আহি আচলতে বাসগৃহত আহ মাতৃ আৰু পুত্ৰক আহ যি হেঁচি থৈছিলে তাৰ ফলতে আচলতে তেওঁলোকে মৃত্যুবৰণ কৰিলে আৰু আহ যি এইগৰাকী আহ আচলতে তেওঁ নিহত মহিলাগৰাকীৰ পুত্ৰী আছিলে তেওঁ বৰ্তমান চিকিৎসাধীন আৰু তেওঁক সোণাপুৰ জিলা চিকিৎসালয় নিয়া হৈছে বুলি জানিব পৰা গৈছে আৰু পৰিয়ালৰ লোকৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম আহ আপুনি ইয়াৰে হয়নে নিশ্চয়কৈ আমি পৰিয়ালৰ লোকৰ পৰা চেষ্টা কৰিম জানিবলৈ কি হৈছিলে যদি অলপ ঘটনাটো মানে ৰাতিপুৱা চাৰে পাঁচটা বজাৰ পৰা উঠাই আছিলোঁ উঠাই থাকোঁতে মানুহটো আৱাজ চাৱাজ নাই তাৰপিছত আকৌ আৰু ছয়টা বাজিলে ছয়টা বজাত উঠ বুলি ক'লো কোম্পানীত যাব লাগে যে কোম্পানীত যোৱাৰ কাৰণে নাচা চচা বনাবলৈ উঠা হ'লোঁ একবাৰেই আৱাজ পালোঁ আকৌ তাৰপিছত নাপালোঁ আৰু মানে মাটিটো আহি কিনে সি বাজে ঘৰত বাহিৰত আছিলে নে ভিতৰত আছিলে মই মানে ভিতৰতে আছিলোঁ মোবাইল বিচাৰি আছিলোঁ মানে মোবাইলটো পালো ছয়টা বজাত ছয়টা বাজিলে বুলি ক'লো কোৱাৰ লগে লগে মানে মাটিটো আহি কিনে এই বাজে আৰু মানে আৱাজ নাপালোঁ আৰু বাকী আৰু ই কৰিব নোৱাৰিলোঁ আৰু কোনোফালৰ পৰা একো কৰিব নোৱাৰে ইমান মাটি আহিছে আৰু কেনেকৈ কি কৰিব ক'লে ঘৰটোৰ ভিতৰত কোন কোন আছিলে ক'তো ভিতৰত মাকে ছোৱালীয়ে ল'ৰাটোৱে সিহঁতে তিনিজনে একেলগে আছিলে আৰু ছোৱালীটোক আকৌ পিছত মাটি খোৱাৰ পিছত আকৌ আৰু পিছত এই সিহঁতৰ খুৰাজনে আহি কিনে আকৌ কদাল লৈ অহাৰ পিছত আকৌ আৰু খান্দা খুন্দা কৰিলোঁ পিছত ছোৱালীটো আৱাজ পালোঁ আৱাজ পাই কিনে আকৌ আৰু সেনেকুৱা মাটি কাটি কিনে শালপতিও আহি পালে শালপতিৰ লগত ছোৱালীটোক উঠালোঁ আকৌ ছোৱালীটো অলপ মাথাই চাথাই দুপ পাইছে বুকত দুপ পাইছে চাগে অলপ কোমৰত এইখিনিতে দুপ পাব লাগে আৰু বাকী আৰু বেলেগক ক'ব নোৱাৰা আৰু এইটো আপোনালোকৰ বাসগৃহটো নিজৰ নিজৰ নহয় এনেকে নাথাকো না মই নটা দশটা বজাত এনেকুৱা আহো কামৰ পৰা আহি কিনে আৰু এনেকুৱা এঘাৰটা বজাত আহি যায় আৰু নিশ্চয় কঢ়িয়া আছিলে নিহত মহিলা গৰাক স্বামীৰ ভাষ্য় আৰু যি দেখুৱাই পৰিৱেশ শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু নিশ্চয়কৈ এয়া পাহাৰৰ মাটি খহি আহি এনেদৰে গঢ়ি উঠিছে আৰু এই যি বাসগৃহটো আছিলে তেওঁলোকে ভাড়া ঘৰতহে বাস কৰিছিলে নিশ্চয়কৈ এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ অঞ্চল জুৰে